ডিব্ৰুগড় পৰা আহি পিনি আজি প্ৰথমটো মেকআপ পাইছো মানে ফ্ৰেণ্ড এজনী হয় তাৰ তাই ভাগৰ দেউৰেকৰ বিয়া কিবা লাগি আছে নিয়ে নাই লগা তো তাই ভাগৰ দেউৰেকৰ বিয়া তো তাই পাৰ্টি মেকআপৰ কাৰণে মাতিছে ইনি মেকআপ কৰি দিব লাগে বুলি তো এটুৰ কাৰণে এতিয়া যাবলৈ ৰেডি হৈছো আৰু তাই এন মোমেন্টত গৈছে যে ডৰা মেকআপ আৰ্টিস্ট নাহিলে তই অকমান কৰি দিবি বুলি আৰু টাইম দিছে 11টা বজাত আৰু টাইম মাতিছিলে 11টা 12টা বজাত পোৱাকে আহিবি বুলি তো মই হেইমতে উলালো আৰু তাৰ আগতেও কিবা এটা কাম আছিল একানে মা আৰু কেমেৰামেন হেই কামটো কৰিব কাৰণে উলাই গল তো এতিয়া তাই মোক কৈছে যে হুনকালে আহিবি 11টা বজাত পোৱাকে আহিবি drug makeup কৰি দিব লাগে বলে তো মোৰ হেতু কাৰণে টাইমিংৰ ওপৰত প্ৰবলেম হৈ গৈছে তাই ফোনৰ ওপৰত ফোন মাৰি আছে আহিছ নাই বুলি মোৰো মিলাব লগা হৈছে কাৰণ এফেলে কামটো নকৰিলেও নহয় তো মাহতি হেতু কাৰণে গল এটা মাহতি অহা লগে লগে উলাই যাব লাগিব মই ৰেডি হৈ মেলি আছো মোবাইলত চাৰ্জও নাই কাৰণে লৈ লৈছো গাড়ীতে চাৰ্জটো দিম আৰু সব ৰেডি কৰি থৈছো মাহতি যেতিয়াই আহে তেতিয়াই লগে লগে উলাই যাব লাগিব ইফালৰ পৰা ফোন মাৰি আছে আহিছ নাই বুলি তো আজি হেয়ে মেকআপ এটা আছে তাৰ পাছত মাৰ অকমান কিবা কিবি কিনিব লাগে বুলি কৈছে কিনো কিনিব লাগিব এতিয়া আমি খাবলে গৈ আছো পিজা তুমি যে কৈছা লক্ষীপুৰ পিজা ভাল নহয় বুলি তো একাৰণে মানে আমি টেষ্টিং কৰিব যাও আজি লক্ষীপুৰ পিজা খাবলে কেনেকুৱা মেকআপ কৰি মেলি উলাই আহিলো আৰু তাত খাইও আহিছো কিন্তু এৰখলকে আহি থাকোতে কেমেৰামেনে কলে যে ইয়া নতুন পিজ্জা হাট এখন খুলিছে তো তাত এবাৰ টেষ্ট কৰিছাও তো হেতু কাৰণে আমি টেষ্ট কৰিব কাৰণে আহিলো বলক আমাৰ লগতো আপোনালোকক আজি দেখুৱা নতুন এই পিজ্জা হাটখন বেছি দিন হলে অ হেয়া নতুনকে খুলিছে হয় বাৰু আগতে এফালে ইউপিআই বেংকটো আছিল হয় না তো নতুনকে খুলিছে এই কাৰণে আমি টেষ্ট কৰিবলৈ যাও খাবলৈ কেনেকুৱা তাৰপিছত আপোনালোকক জনাম বাৰু ইবেস পিজ্জা হাটত আমি আহি পালোহি এফালে আমি বহিলো নিজৰ নিজৰ মেনু কাৰ্ডখন লৈ সৰি তো এবাৰ দেখুৱাই দিছো পিজ্জা হাটৰ ভিতৰৰ পৰিৱেশখিনি আৰু ইমান ধুনীয়াকৈ সজাই ৰাখিছে মানে প্ৰথম এন্ট্ৰি মড এনেকুৱা লাগিছে যেনিবা গুৱাহাটী কোনবা এটা ৰেষ্টুৰেণ্টত বা কেফেত বা এনেকুৱা পিজ্জা হাটত আহিছো বুলি ভাবিছিলো মানে এনেকা লাগিছিলে সৰি ভাবিছিলো নহয় লাগিছিলে তো আমাৰ লক্ষীপুৰত ইমান ধুনীয়া এখন খুলিছে কেতিয়াবা আহিব আৰু পকেটত অকমান মহাত্মা গান্ধী লৈ আহিব যদি আহে বস্তুবোৰৰ দাম অকমান বেছি লগতে মই লোকেশনটো মই কৰিছো লক্ষীপুৰ সিডি ৰোডৰ যিখন আগৰ পাঞ্জাব নেচনেল বেংক আছিল য'ত পাঞ্জাব নেচনেল বেংকখন আছিল হেখনে বন্ধ কৰি পিনি এতিয়া এই নতুন এখন খুলিছে তো কেতিয়াবা আপোনালোকে আহি পিনি টেষ্ট কৰি চাব পাৰে ইয়াত কেমেৰামেনে মোক কিবা এটা কবৰ কাৰণে কৈ আছিল কিন্তু সি পাহৰি থাকিলে যে পিছফালে গান বাজি আছে তো মই তাক মানে কৈ আছো যে মই কব নোৱাৰো কলেও মই হেতু দিব নোৱাৰো কাৰণ পিছফালে গান বাজি আছে মোৰ কপিৰাইট লাগি যাব কি কৈছা সৰি অৰ্ডাৰ মানে কি এতিয়া হাই অৰ্ডাৰ দি মেলি ৰখি আছো অৰ্ডাৰ অহাই নাই ফাইনালি অৰ্ডাৰ আহি গ'ল কয় নহয় সবৰ কা ফল মিঠা ہوتا है तो मीठे के लिए पुन प्रथमे ड्रिंक्स এফালে আইছে পিজ্জাটো এনেকৈ সার্ভ কৰিছে তেওঁলোকে সাৰ্ভ কৰি দিম বুলি কৈছিলে বাট আমি নালাগে কলো আমি নিজে কৰি লম ধুনিয়াকে এইফালে উলাই আছে কাছি জোন খালি হাতে দেখিলো কয় খালি হাতে দেখিব না পায় বুলি কিন্তু মই খালি হাতে দেখিলো বাৰু যে কি নহক পিজ্জা খাইবে উলাই আহিলো লক্ষীমপুৰত মই আজি ফাৰ্স্ট টাইম টেষ্ট কৰিছো পিজ্জা খাই খুবেই ভাল লাগিলে কেতিয়াবা আপোনালোকে গৈও টেষ্ট কৰি চাব পাৰে খালি পিজ্জা বুলি নহয় বেলেগ আইটেমো আছে সাউতে হন্ধিয়াও হল লগতে মোৰ ভিডিওবোৰ সামৰিবলৈ হল এফালে গাড়ী পিছফালে পেলাই থৈ দিছো বিশালৰ পৰা মানে বজাৰ কৰিছিলো অলপ তেনেকে বেক সিগনেল ইয়াতে পেলাই থৈলো মোৰ আজিৰ দিনটোৰ কিছুমান সময় আপোনালোকৰ লগত শেয়াৰ কৰিলো আশা কৰিলো আপোনালোকে চাই ভাল পালে পুনৰবাৰ নতুন এটা ভিডিওত আকৌ লগ পাম ধন্যবাদ